সত্ৰাধিকাৰসকলে কৈছিলে যে আমাৰ সংস্কৃতি ৰক্ষা কৰিব লাগিব, দলং হ'লে আমাৰ সংস্কৃতিটো ধ্বংস হৈ যাব। আজি দৰিদ্ৰ দুখীয়া সহজৰ মানুহখিনি আচলতে হত্যা কৰা হৈছে। মাজুলীবাসী যিসকল শিশু যিসকল মহিলা এতিয়া সন্ধিহীন হৈ আছে, সেইসকলৰ মৃত্যুৰ বাবে তেওঁলোকে আচলতে সত্ৰাধিকাৰ আৰু চৰকাৰ কেইজনমান সত্ৰাধিকাৰ আৰু চৰকাৰ সম্পূৰ্ণৰূপে দাবী, আৰু এই কথা তেওঁলোকে মানি ল'বই লাগিব। অৱশ্যে সত্ৰাধিকাৰবিলাকৰ নিজৰ কিছু সত্ৰাধিকাৰৰ নিজা ফেৰি থাকে, গতিকে তেওঁলোকে এনেকুৱা ধৰণৰ সমস্যাৰ মুখামুখি নহয় যে ইমান মানুহ ফেৰিত কিয় উঠাইছে, ইমান মানুহ নুঠাব নমাই দিয়ক, কিন্তু তেওঁলোকে কোনো ধৰণৰ আমাৰ কথা ভ্ৰক্ষেপ কৰা নাছিল। মাজুলীৰ এটা কেতিয়াও নঘটা এটা দুৰ্ঘটনা ঘটিল, আৰু এনেকুৱা এটা দুৰ্ঘটনাৰ কাৰণে আমি আচলতে সাজুৱেই আছিলোঁ। আমি মাজুলীলৈ যেতিয়া অহা যোৱা কৰিছিলোঁ, বিভিন্ন সময়ত প্ৰাকৃতিক দুৰ্ঘটনা এটা ঘটনা, ধুমুহা, বৰষুণ, কেতিয়াবা ফেৰীত বালিত লাগি ধৰে ফেৰী, আৰু কেতিয়াবা ফেৰী বিকল হৈ পৰে, এনেকুৱা ধৰণৰ সাম্ভাৱ্য দুৰ্ঘটনাৰ কাৰণে আমি সদায় সাজু হৈ আছিলোঁ। আৰু সেইকাৰণে আমি যেতিয়া লিখা মেলা আৰম্ভ কৰিছিলোঁ, তেতিয়াৰ পৰাই বিভিন্ন কাগজে পত্ৰই আৰু ফেচবুকৰ যোগেদিও ডিমাণ্ড ফৰ ব্ৰিজ টু মাজুলী বুলি এটা গ্ৰুপ খুলি আমি এটা আন্দোলন চলাই আছিলোঁ। আৰু আজি আপোনালোকক জনাওঁ যে ইতিমধ্যে 130 জনমান মানুহ সন্ধানহীন হৈছে। এই ফেচবুক এই লাইভটো মই এইটো কাৰণে কৰিব লগা হ'ল, এই ভিডিঅ'টো এইটো কাৰণে কৰিব লগা হ'ল, কিছুমান কথা মই আপোনালোকক জনাবই লাগিব যে যেতিয়া আমি এই ডিমাণ্ডটো কৰিছিলোঁ, তেতিয়া উজনি অসমৰ এজন আয়ুক্ত আছিলে, মই এই মুহূৰ্তত তেখেতৰ নামটো কোনো কাৰণত মনত পেলাব পৰা নাই। তেখেতে কৈছিলে যে আমি ডিমাণ্ড এটা আপোনালোকে কৰিলেই নহ'ব, তাৰ কাৰণে আপোনালোকে সত্ৰাধিকাৰসকলৰ পৰা এটা চহী লওক। আৰু তেতিয়া মই চহী লৈ পেলাই সত্ৰ কিছুমানলৈ গৈছিলোঁ, আৰু সত্ৰাধিকাৰবিলাকে মোক চহী নিদিছিল। তেওঁলোকে কৈছিলে যে সত্ৰাধিকাৰসকলে কৈছিলে যে আমাৰ সংস্কৃতি ৰক্ষা কৰিব লাগিব, দলং হ'লে আমাৰ সংস্কৃতিটো ধ্বংস হৈ যাব, গতিকে আমি কোনো পধ্যে চহী নকৰোঁ। আৰু দুই এজন সত্ৰাধিকাৰ আনকি মোক লগেই নকৰিছিলে, কাৰণ মই চহী লৈ ফুৰিছিলোঁ। এই বিষয়ে ইয়াত এখন দলং হ'ব বুলি এটা গল্প মোৰ ওলাই গৈছে। আৰু তেতিয়া আৰু ৰাজনৈতিকভাৱেও আমি বিভিন্ন সময়ত চিঠি পত্ৰ লিখি আমি প্ৰতিবাৰে দাবী কৰিছিলোঁ যে মাজুলীলৈ এখন দৰকাৰ, দলং দৰকাৰ, কিন্তু কোনো পক্ষই গুৰুত্ব দিয়া নাছিলে। আজি কোনখিনি মানুহ মৰিছে, কোনখিনি মানুহ সন্ধানহীন হৈছে, যিখিনি মানুহে আপোনাৰ গাড়ী এখন লৈ বগীবিল ঘাটেদি ডিব্ৰুগড়লৈ আহিব নোৱাৰে, যাৰ হয়তো যোৰহাটৰ কাম এটা আছে কিন্তু তেওঁ বেলেগ ধৰণে বেলেগ উপায়েৰে যাব নোৱাৰে, তেওঁ বগীবিল হৈ গৈ ইমান দূৰ হয়তো তেওঁ খৰচ কৰিব নোৱাৰে, গতিকে মৰণত শৰণ দিয়ে আচলতে তেওঁ আজি ফেৰীৰে গৈছিলে। আজি দৰিদ্ৰ দুখীয়া সহজ সৰল মানুহখিনি আচলতে হত্যা কৰা হৈছে, আৰু এই হত্যাৰ বিচাৰ হ'ব লাগে। আৰু মাজুলীবাসীৰ আজি এইটো মাজুলীবাসীৰ হ'বলগীয়া ঘটনা। আমি বহুত দিন ধৰি এনেকুৱা এটা দুৰ্ঘটনা হ'ব বুলি বাট চাই আছিলোঁ, আৰু চৰকাৰে যে এনেকুৱা এটা ঘটনাৰ কাৰণে তেওঁলোক আমাৰ যে জল পৰিবহণ বা আভ্যন্তৰীণ জল পৰিবহণ বিভাগক যে কোনো কাৰণতে সাজু কৰি ৰখা নাছিলে, জোখতকৈ বেছি যাত্ৰী ভৰাই দিছিলে, সেই কথাবোৰ কোনে দাবী কৰিব, কোনে? আমি বাৰে বাৰে গৈ পাৰঘাটত কাজিয়া কৰিছিলোঁ যে ইমান মানুহ ফেৰীত কিয় উঠাইছে, ইমান মানুহ নুঠাব নমাই দিয়ক, কিন্তু তেওঁলোকে কোনো ধৰণৰ আমাৰ কথা ভ্ৰক্ষেপ কৰা নাছিল। আমি প্ৰতিবাৰে ফেৰী ঘাটত মুখামুখি হোৱা সমস্যাৰ কথা লিখিছিলোঁ, কোনেও গুৰুত্বই দিয়া নাছিল আচলতে। আৰু আপোনালোকে আচৰিত হ'ব যে সত্ৰাধিকাৰবিলাকৰ নিজৰ কিছু সত্ৰাধিকাৰ নিজা ফেৰী থাকে, গতিকে তেওঁলোকে এনেকুৱা ধৰণৰ সমস্যাৰ মুখামুখি নহয়, গতিকে এই কথাবোৰ কিন্তু বিচাৰ হ'বই লাগিব। আৰু আমাৰ মাজুলীবাসী প্ৰতিজন মাজুলীবাসী যিসকল শিশু যিসকল মহিলা এতিয়া সন্ধিহীন হৈ আছে, সেইসকলৰ মৃত্যুৰ বাবে তেওঁলোকে আচলতে সত্ৰাধিকাৰ আৰু চৰকাৰ কেইজনমান সত্ৰাধিকাৰ আৰু চৰকাৰ সম্পূৰ্ণৰূপে দাবী, আৰু এই কথা তেওঁলোকে মানি ল'বই লাগিব।